নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক নিয়োগ আছাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আমি এই চেনেলটোত অসমৰ সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ আপোনালোকলৈ আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আছাম চেনেলটি ছাবস্ক্ৰাইব কৰি লওক আৰু সকলোবিলাক খবৰ প্ৰথমে পাবলৈ বেল আইকনটি টিপি দিয়ক। বলক আজিৰ নিয়োগ বাতৰিটো চাই লওঁ। আজিৰ নিয়োগ বাতৰিটো আহিছে গুৱাহাটী মেডিকেল কলেজ হস্পিটেল ফ্লৰ ফালৰ পৰা। ইয়াৰ পদ আৰু অন্যান্যবিলাক চাই লওঁ বলক। ইয়াৰ প্ৰথম পদটিৰ নাম হৈছে ষ্টেনগ্ৰাফাৰ আৰু ইয়াত শিক্ষাগত অৰ্হতা বিচাৰিছে। কেণ্ডিডেটজন স্নাতক হ'ব লাগিব আৰু লগতে ষ্টেনগ্ৰাফীৰ ডিপ্ল'মা থাকিব লাগিব, এবছৰ ডিপ্ল'মা লাগিব আৰু কম্পিউটাৰ ডিপ্ল'মা, লগতে কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। আৰু দৰমহা, এই পদটিৰ দৰমহা হৈছে 14,000 টকাৰ পৰা 60,500 টকা আৰু লগতে গ্ৰেড পি আছে 6,200 টকা আৰু ইয়াত মুঠ পদ আছে 4টা। আৰু এই পদটিৰ নাম হৈছে একাউণ্ট এছিষ্টেণ্ট আৰু ইয়াত শিক্ষাগত অৰ্হতা বিচাৰিছে এনেধৰণৰ। কেণ্ডিডেটজন স্নাতক হ'ব লাগিব আৰু লগতে এবছৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। আৰু ইয়াত দৰমহা, ইয়াত দৰমহা হৈছে 14,000 টকাৰ পৰা 60,500 টকালৈকে আৰু লগতে গ্ৰেড পি আছে 6,200 টকা আৰু ইয়াত মুঠ পদ আছে 2টা। আৰু এই পদটিৰ নাম হৈছে ফটোগ্ৰাফাৰ আৰু ইয়াত শিক্ষাগত অৰ্হতা বিচাৰিছে। কেণ্ডিডেটজন যিকোনো এটা বিষয়ত ডিগ্ৰী থাকিব লাগিব আৰু লগতে এবছৰ ডিপ্ল'মা থাকিব লাগিব বা চাৰ্টিফিকেট ইন ফটোগ্ৰাফী, ITI পৰা ফটোগ্ৰাফীৰ চাৰ্টিফিকেট থাকিব লাগিব। আৰু দৰমহা, এই পদটিৰ দৰমহা আছে 14,000 টকাৰ পৰা 60,500 টকালৈকে আৰু লগতে গ্ৰেড পি আছে 6,200 টকা আৰু ইয়াত মুঠ পদ আছে 1টা। আৰু এই পদটিৰ নাম হৈছে ড্ৰাইভাৰ আৰু ড্ৰাইভাৰৰ কাৰণে শিক্ষাগত অৰ্হতা বিচাৰিছে এনেধৰণৰ। কেণ্ডিডেটজন HSLC পাছ হ'ব লাগিব আৰু লগতে ড্ৰাইভিং মটৰ ভেহিকল লাইচেঞ্চ থাকিব লাগিব। আৰু দৰমহা, এই পদটিৰ দৰমহা আছে 14,000 টকাৰ পৰা 60,500 টকালৈকে আৰু লগতে গ্ৰেড পে আছে 5,000 টকা আৰু ইয়াত মুঠ পদ আছে 7টা। বয়স, এই পদকেইটাৰ কাৰণে বয়স বিচাৰিছে 18 বছৰ বয়সৰ পৰা 38 বছৰ বয়সলৈকে যোগ্য প্ৰাৰ্থীসকলে আবেদন কৰিব পাৰিব আৰু বয়সৰ ৰেহাইৰ ক্ষেত্ৰত চৰকাৰৰ নিয়মতে ৰেহাই দিয়া হৈছে। আৰু চাওক, আপুনি যদি আগ্ৰহী আৰু যোগ্য হয় তেনেহ'লে আপুনি অনলাইন যোগে আবেদন কৰিব লাগিব। আৰু অনলাইন যোগে আবেদন কৰোঁতে ৱেবছাইট হৈছে www.gmch.assam.gov.in আৰু আৱশ্যকীয় তথ্য পাতিসমূহ হৈছে এনেধৰণৰ। চাওক, আপোনালোকে দুকপি শেহতীয়া পাছপোৰ্ট চাইজৰ ফটোগ্ৰাফ আপলোড দিব লাগিব আৰু এডমিট কাৰ্ড আপলোড দিব লাগিব HSLC বয়সৰ প্ৰমাণপত্ৰৰ কাৰণে, বয়সৰ প্ৰমাণৰ কাৰণে। আৰু মাৰ্কশ্বিট চাৰ্টিফিকেট আপলোড দিব লাগিব আৰু কাষ্ট চাৰ্টিফিকেট আপলোড দিব লাগিব আৰু PRC আপলোড দিব লাগিব আৰু এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আপলোড দিব লাগিব। আৰু আপুনি যদি যিকোনো আপডেট বিচাৰে তেনেহ'লে আপুনি ৱেবছাইট www.gmcheassam.gov.inত গৈ চাব পাৰে। আৰু চাওক, এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট। এই অফিচিয়েল এডভাৰ্টাইজমেণ্টে আপুনি আমাৰ অফিচিয়েল ৱেবছাইট www.newassam.inলৈ আহি এবাৰ চেক কৰি চাব পাৰে আৰু আপুনি আমাৰ ৱেবছাইটৰ লিংক আপুনি ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাই যাব। আৰু গুৰুত্বপূৰ্ণ তাৰিখসমূহ হৈছে এনেধৰণৰ। অনলাইন আবেদন আৰম্ভ হ'ব, গ্ৰহণ কৰা হ'ব 30/1/2020ৰ পৰা আৰু অনলাইন আবেদন গ্ৰহণৰ অন্তিম দিন হৈছে 14/2/2020। তেনেহ'লে বন্ধু বান্ধৱীসকল, যদি আপুনি এই পদকেইটাৰ কাৰণে আগ্ৰহী আৰু যোগ্য হয় তেনেহ'লে আপুনি আবেদন কৰি দিব। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ বিদায় মাগিছোঁ। সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ আপোনালোকলৈ আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আছাম চেনেলটি ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটি টিপি দিয়ক। ধন্যবাদ। জয় আই অসম।